আপোনালোক ভালে আছেনে? আশা কৰো এয়া এভৰি সিংগল ডে আই এম গোনা মেক সামথিং গ্ৰেট। নমস্কাৰ বন্ধু বান্ধৱী অকল, আপোনালোক ভালে আছেনে? আশা কৰো সকলো ভালে আছে। এতিয়া বাজিছে ৰাতিপুৱা 7:30 আৰু মই আজিৰ ব্লগটো আৰম্ভ কৰিবলৈ ওলাইছো। আজিৰ দিনটোত মই কি কি কৰো আপোনালোকক তাৰে অলপ দেখাই থাকিবলৈ চেষ্টা কৰিম। আশা কৰো আপোনালোকে ভাল পাব। তেনেহলে বলকচোন আজিৰ ভিডিঅটো আৰম্ভ কৰো। ৰাতিপুৱা উঠিলো আৰু চাহ খালো, তাৰ পাছত আহিল টিউচন আৰু এতিয়া টিউচন কৰোৱাই আছো। টিউশন যোৱাৰ পাছত গা ধুলো, চাকি দিলো, এয়া তুলসী তলত। এতিয়া আকৌ টিউশন আহিছে, এয়া এজনী আৰু এইজনী। আচলতে মই আগতে এই গোটেই 5টা ল'ৰা ছোৱালীকে একেলগে কৰাই দিছিলোঁ, গধূলি পঢ়াই দিছিলোঁ। যিহেতু কৰোণা কৰোণা বুলি একমাহ বন্ধ গ'ল ইহঁতৰ, সেইকাৰণে সিহঁতৰ কোৰ্চ কমপ্লিট হওক বুলি 2টা গ্ৰুপ কৰি দিলোঁ। এতিয়া সিহঁতে আগত আহে আৰু ইহঁত দুজনী সিহঁত যোৱাৰ পাছত। এতিয়া খাম অলপ লাল চাহ, কাৰণ মই গাখীৰ চাহ নাখাওঁ, বেয়া পাওঁ খাই। মা আৰু মোৰ কাৰণে এতিয়া 2 কাপ আদা দি লাল চাহ বনাইছোঁ। এয়া হৈ গ'ল আমাৰ চাহ, এতিয়া এইখিনি খাই লওঁ। বহুত দিন হ'ল গডৰেজটোৰ কাপোৰবোৰ দেখিছেনে কেনেকৈ বেয়া হৈ আছে। ভাবিলোঁ আজি সেইখিনিকে জাপি দিওঁ, কাৰণ ঘৰত আছোঁ। মায়ে নহ'লে কৈ থাকে ছোৱালী মানুহ থকা ঘৰত আৰু গডৰেজৰ কাপোৰ নজপাকৈ থাকেনে, সেইকাৰণে জাপি দিওঁ আৰু আজি। এইয়া আজি মায়ে কঁঠালৰ চব্জি বনাইছে। কঁঠালখিনি আৰু আলু কুকাৰটোত ভৰাই 4টামান চিটি মাৰি দিছে। এয়া কেৰাহীত পিঁয়াজ, এয়া খুন্দি লোৱা আদা নহৰু
পেস্ট, জলকীয়াও আছে বাৰু। এইখিনি এতিয়া ভাজি লৈছে ভালকৈ। ইয়াত এচিকুট হালধি, আৰু সিজাই লোৱা কঁঠালখিনি ইয়াতে এনেদৰে দি দিছে। এতিয়া এইখিনি ভালকৈ লৰাই লৈছে, আলুবোৰ ধুনীয়াকৈ ভাঙি দিছে, আৰু এয়া শুকান মছলা দিছে, ৰেড চিলি পাউডাৰ, গৰম মছলা, মিট মছলা, আৰু কুকাৰত থকা পানীখিনি দি দিছে। আৰু সকলোখিনি ভালকৈ লৰাই দিছে। এতিয়া ইয়াতে ঢাকোন এখন দি দিছে। এইয়া আমাৰ কঁঠালৰ চব্জি ৰেডি। এতিয়া মই ভাত পানী খাই আজৰি হলো। লগৰ এজনী আহিছিল, তাইও খালে। তাই এতিয়া বাহিৰত আছে, একদম বাইদেউ কাৰোবাৰ লগত কথা পতাত ব্যস্ত। ৰিলেশ্যনশ্বিপ এচা হতা হে, ইসপে এইসা হতা হে, এইসে মোবাইল হতা হে, এইসে মনোখা হতা হে, আর এইসে বাত হতা হে, পিকে হতা হে, জানব। অলপমান বহু তাইর লগত কথা পাতো। তেনে হলে আজির ভিডিওটো ইমানতে সামৰিছো। আশা করো চাই ভাল পালে। যদি ভিডিওটো চাই ভাল পালে তেনে হলে লাইক করিব, কমেন্ট করিব, আর সাবস্ক্রাইব করে দিব মোর চ্যানেলটো। আজিলৈ ইমানে, লগ পাম এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ বাই। ভাত পানী খাই আজৰি হলো এতিয়া।